মুসলমানৰ প্ৰতিও একে কৰি আছে বা কংগ্ৰেছ দলে সংখ্যালঘু মানুহক স্বাধীনতাৰ পিছৰ পৰা অকল অত্যাচাৰ নিপীড়ন আৰু বঞ্চনা কৰিয়ে আহিছে আৰু ভয় ভাবুকি দেখুৱাই বুটলৈ আহিছে এতিয়া মাইনৰিটিও যাব নাযায় বিজেপি নাযায় চাওক মই কি কৈ আছোঁ এই কথাটো অলপমান ৰং ইণ্টাৰপ্ৰিটেশ্যন দি আছে মই কৈছোঁ এতিয়া কংগ্ৰেছে মানে মাইনৰিটি শ্বুড ৰিমেইন ইউনাইটেড আণ্ডাৰ ওৱান পলিটিকেল প্লেটফৰ্ম প্লেটফৰ্মটো কি হ'ব এইটো মাইনৰিটিয়ে সিদ্ধান্ত ল'ব আৰু কংগ্ৰেছ আৰু বিজেপিক সমদূৰত্বক ৰাখক যোনে মুছলমানৰ মাইনৰিটিৰ কাম কৰিব যেন অনুমান হয় সেই দলকে মাইনৰিটিয়ে ছাপোৰ্ট দিব মাইনৰিটি পলিটিকেলি শ্বুড বি ইউনাইটেড আণ্ডাৰ ওৱান প্লেটফৰ্ম এটা ৰাজনৈতিক দলৰ অধীনত এটা ৰাজনৈতিক প্লেটফৰ্ম মঞ্চৰ অধীনত গোটেই মাইনৰিটি ইউনাইটেড হওক মাইনৰিটিয়ে কংগ্ৰেছক বুকুৰ আপোন বুলি ভবা উচিত নহয় বিজেপিকো অস্পৃশ্য বুলি ভবা উচিত নহয় মই বিজেপি মই বাৰে বাৰে কৈছোঁ বিজেপি যদি কাফিৰ হয় কংগ্ৰেছ মুনাফেক কংগ্ৰেছে দুয়োটা দলক সমান সমদূৰত্বত ৰাখক ৰাখি পেলাই যি দলে দেখা যায় যে আমাৰ কাম কৰিব সেই দলকে ছাপোৰ্ট কৰা উচিত সেই একো মন্তব্য নিদিওঁ মই বিচাৰোঁ মাইনৰিটি মানুহ তেওঁলোকে নিজৰ মাজতে আলোচনা বিলোচনা কৰক কৰি পেলাই এটা পাৰ্টিকুলাৰ ৰাজনৈতিক মঞ্চৰ অধীনত তেওঁলোকে ইউনাইটেড হওক য'ৰ পৰা তেওঁলোকে পাৱাৰ বাৰ্গেনিং কৰিব পাৰে আজি বি পি এফ আগ্ৰামাহঁতে মাত্ৰ 12 লাখমানৰ প্ৰতিনিধি হৈ যিটো কৰি আছে যোৱা প্ৰায় 20টা বছৰে সেই ক্ষমতা সেই বাৰ্গেনিং পাৱাৰ মাইনৰিটিয়ে লোৱাৰ কাৰণে চেষ্টা কৰক মাইনৰিটিৰ কাৰণে কোনো কংগ্ৰেছো আপোন নহয় বিজেপিও আপোন নহয় মুছলমানৰ প্ৰতিও একে কৰি আছে বা কংগ্ৰেছ দলে সংখ্যালঘু মানুহক স্বাধীনতাৰ পিছৰ পৰা অকল অত্যাচাৰ নিপীড়ন আৰু বঞ্চনা কৰিয়ে আহিছে আৰু ভয় ভাবুকি দেখুৱাই ভোটলৈ আহিছে এতিয়া মাইনৰিটিও যাব নাযায় বিজেপি নাযায় চাওক মই কি কৈ আছোঁ এই কথাটো অলপমান ৰং ইণ্টাৰপ্ৰিটেশ্যন দি আছে মই কৈছোঁ এতিয়া কংগ্ৰেছে মানে মাইনৰিটি শ্বুড ৰিমেইন ইউনাইটেড আণ্ডাৰ ওৱান পলিটিকেল প্লেটফৰ্ম প্লেটফৰ্মটো কি হ'ব এইটো মাইনৰিটিয়ে সিদ্ধান্ত ল'ব আৰু কংগ্ৰেছ আৰু বিজেপিক সমদূৰত্বক ৰাখক যোনে মুছলমানৰ মাইনৰিটিৰ কাম কৰিব যেন অনুমান হয় সেই দলকে মাইনৰিটিয়ে ছাপোৰ্ট দিব মাইনৰিটি পলিটিকেলি শ্বুড বি ইউনাইটেড আণ্ডাৰ ওৱান প্লেটফৰ্ম এটা ৰাজনৈতিক দলৰ অধীনত এটা ৰাজনৈতিক প্লেটফৰ্ম মঞ্চৰ অধীনত গোটেই মাইনৰিটি ইউনাইটেড হওক মাইনৰিটিয়ে কংগ্ৰেছক বুকুৰ আপোন বুলি ভবা উচিত নহয় বিজেপিকো অস্পৃশ্য বুলি ভবা উচিত নহয় মই বিজেপি মই বাৰে বাৰে কৈছোঁ বিজেপি যদি কাফিৰ হয় কংগ্ৰেছ মুনাফেক কংগ্ৰেছে দুয়োটা দলক সমান সমদূৰত্বত ৰাখক ৰাখি পেলাই যি দলে দেখা যায় যে আমাৰ কাম কৰিব সেই দলকে ছাপোৰ্ট কৰা উচিত সেই একো মন্তব্য নিদিওঁ মই বিচাৰোঁ মাইনৰিটি মানুহ তেওঁলোকে নিজৰ মাজতে আলোচনা বিলোচনা কৰক কৰি পেলাই এটা পাৰ্টিকুলাৰ ৰাজনৈতিক মঞ্চৰ অধীনত তেওঁলোকে ইউনাইটেড হওক য'ৰ পৰা তেওঁলোকে পাৱাৰ বাৰ্গেনিং কৰিব পাৰে আজি বি পি এফ আগ্ৰামাহঁতে মাত্ৰ 12 লাখমানৰ প্ৰতিনিধি হৈ যিটো কৰি আছে যোৱা প্ৰায় 20টা বছৰে সেই ক্ষমতা সেই বাৰ্গেনিং পাৱাৰ মাইনৰিটিয়ে লোৱাৰ কাৰণে চেষ্টা কৰক মাইনৰিটিৰ কাৰণে কোনো কংগ্ৰেছো আপোন নহয় বিজেপিও আপোন নহয়